কাৰোবাৰ মুখত সংলাপ কাৰোবাৰ মুখত কবিতা তোমাৰ দুচকুত দুচকুত থৈ কৈ দিওঁ নেকি কিনো আছে সেই চাৱনিত কিয় জানো চাই চাই হেঁপা নপলায় কোনোৱে যদি নাচিছে কোনোজনে বিহু গাই আকৰ্ষিত কৰাৰ চেষ্টা কৰিছে ভোটাৰক এৰা পৌৰসভাৰ ভোটযুদ্ধলৈ মাজত মাত্ৰ তিনিদিন গীত নৃত্য সংলাপ কবিতাৰে উপচি পৰিছে নিৰ্বাচনী প্ৰচাৰ চোতালত বিহু গাইছে ঐনিতম নাচিছে কঁকাল ভাঙি ভাঙি আমি গৈ ওলালো তাত লাহৰি বহিবলৈ পিয়া পাৰি দিছিলা গাতে নাই তৰণী ৰচক পচক ঢোলৰ মাতত টোল থাকপে সমৰ্থকক লগত লৈ মিচিং ঐনিতম আৰু বিহু গাই প্ৰচাৰত নামিছে গহপুৰৰ আঠ নম্বৰ ৱাৰ্ডৰ বিজেপি প্ৰাৰ্থী জোনালী দোলে সংকল্প বাট পথ নলা নৰ্দমাৰ পৰা ষ্ট্ৰীট লাইটলৈ সকলো সমস্যাৰ সমাধান কৰা আঠ নম্বৰ ৱাৰ্ডৰ প্ৰথম সমস্যাটো মাটি পাতাৰ সমস্যা আৰু নলা নৰ্দমাৰ সমস্যা ৰাস্তা ঘাটৰ সমস্যা আৰু ষ্ট্ৰীট লাইট আৰু বিজুলী বাতিৰ সমস্যা সেইবোৰ সমস্যাৰ সমাধান কৰিম বুলি আমি প্ৰচেষ্টা দিছোঁ ৰাইজে এইবাৰ বৰপেটালৈ আহিছোঁ বৰপেটাৰ আঠ নম্বৰ ৱাৰ্ডৰ আকাশে বতাহে গুঞ্জৰিত হৈছে হোলী গীত হোলী গীত গাই গাই বৰপেটাৰ আঠ নম্বৰ ৱাৰ্ডত বিজেপি প্ৰাৰ্থী মুকুট ৰঞ্জন দাসৰ হৈ নিৰ্বাচনী প্ৰচাৰ বিদ্যাসাগৰৰ ঠায়ে ঠায়ে বহিল পথসভা জ্যেষ্ঠজনক গামোচা পিন্ধাই সেৱা কৰি ভোট ভিক্ষা কৰিলে প্ৰাৰ্থী মুকুট ৰঞ্জন দাসে আমগুৰিত আকৌ এজন ব্যতিক্ৰমী প্ৰাৰ্থী আমগুৰিৰ তিনি নম্বৰ ৱাৰ্ডৰ বিজেপি প্ৰাৰ্থীজনে এতিয়ালৈকে চলোৱা নাই প্ৰচাৰ কাৰণ তেওঁৰ বিশ বছৰীয়া আত্মবিশ্বাস ভোটাৰে হেনো তেওঁকেই আদৰি ল'ব সেয়েহে বিহু নামৰ যোজনা গাই প্ৰাৰ্থীজনে ক'লে ভোট বিচাৰি নহয় মই অনুৰোধ জনাবলৈহে ভোটাৰৰ কাষ চাপিম অতিকৈ চেনেহৰ মুগাৰে মোৰা ঐ তাতোতকৈ চেনেহৰ মাকো তাতোতকৈ চেনেহৰ বহাগৰ বিহুতি ঐ নেপাতি কেনেকৈ থাকো বিশ বছৰ ধৰি মই এই ভোটাৰসকলৰ সান্নিধ্যত আছোঁ প্ৰত্যেকজন ভোটাৰৰ ফটো হওক তেখেতৰ চেহেৰা হওক তেখেতৰ কমিক নম্বৰলৈকে মোৰ মানে নখৰ দৰ্পণত আছে সেইকাৰণে এতিয়া মই মাত্ৰ তেখেতসকলক পুনৰ আকৌ এবাৰ মোক জিকাবৰ কাৰণে তেখেতসকলৰ ওচৰলৈ মই অনুৰোধ জনাবলৈহে যাম এওঁ আকৌ অলপ বেলেগ নিশা হাতত মাইক লৈ ই ৰিক্সাত উঠি বাটে বাটে প্ৰচাৰ নলবাৰীৰ এঘাৰ নম্বৰ ৱাৰ্ডৰ নিৰ্দলীয় প্ৰাৰ্থী ডাক্তৰ দিলীপ শইকীয়াৰ আজিৰ এই দিনটো শিৱৰাত্ৰী বুলি কিয় এই শিৱৰাত্ৰীৰ পিছতে দিন আহে মোৰ দিন মানে তেওঁ হেনো ত্ৰিশ পঁয়ত্ৰিশ বছৰে বহুত দেখিলে সেয়েহে এবাৰ নিজে বিজয়ী হৈ এঘাৰ নম্বৰ ৱাৰ্ডৰ উন্নয়ন কৰিবলৈ ই ৰিক্সাত উঠি আহিল প্ৰাৰ্থী ডাক্তৰ দিলীপ শইকীয়া এই ৰিক্সাত উঠি প্ৰচাৰ কৰাৰ কাৰণেই হৈছে মোৰ কি তেতিয়াহ'লে মই এঘাৰ নম্বৰৰ চুকে কোনে সমাজসেৱা কৰাৰ নামত মই যিহেতু নামি আহিছোঁ এই ৰিক্সাই ই ৰিক্সাই মোৰ সম্বল বুলি মই বিবেচনা কৰিছোঁ ই ৰিক্সাখনকে ব্যৱহাৰ কৰি আছোঁ আৰু একেদিন মই ই ৰিক্সাকে মই ব্যৱহাৰ কৰিম ইফালে পৌৰ নিৰ্বাচনৰ বৈতৰণী পাৰ হ'বলৈ ৰাইজৰ পদূলিত কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি বিধায়ক কমলাক্ষ দেপুৰকাষ্ঠ কৰিমগঞ্জৰ ষোল্ল নম্বৰ ৱাৰ্ডৰ প্ৰাৰ্থীক লগত লৈ পুৱাৰে পৰা ভোটাৰৰ ভৰি চুই চুই ভোট ভিক্ষা কৰিছে কমলাক্ষই
শুই থকা ভোটারক আঁঠুয়ার তলতে জগাই ভোট দিবলৈ আহ্বান বিধায়ক কমলাক্ষ দেপুরকায়েস্থৰ। আগে আগে প্রার্থী, পিছে পিছে সমর্থক, তার মাজতে হাত দাঙি কঁকাল ভাঙি নাছিলে বিধায়ক ফণীধর তালুকদারে। পাঠশালা পৌরসভা নির্বাচনের 4 নম্বর ওয়ার্ডের প্রার্থী মায়ারানী চৌধুরীর লগত নাচি নাচি প্রচার অভিযান বিধায়ক ফণীধর তালুকদারের। কলে নগর পঞ্চায়েত বিধানসভা সকলতে থাকিব বিজেপি। আমি 10টা জিতিম, হাঁহি হাঁহি জিতিম, বাকি আছে কি হব? আছে কোনো আঁকি কোনো আমার কোনো বিকল্প নাই। ব্যুরো রিপোর্ট, নিউজ লাইভ।